আৰু এটা হত্যাকাণ্ড আৰু এটা লোমহৰ্ষক হত্যাকাণ্ডই জোকাৰিছে সমগ্ৰ ৰাজ্য ৰাজ্যত এতিয়া নিৰ্বাচনী গৰম বতাহ বলিছে সমগ্ৰ দেশজুৰি নিৰ্বাচনৰ গৰম বতাহ বলিছে আৰু তাৰ মাজতে ৰাজ্যত সংঘটিত হোৱা এটা লোমহৰ্ষক হত্যাকাণ্ডই জোকাৰিছে সমগ্ৰ ৰাজ্য এটা অতি লোমহৰ্ষক হত্যাকাণ্ড সিনেমাৰ কাহিনীৰ দৰে এটা কাহিনী এই মুহূৰ্তত সন্মুখলৈ আহিছে এটা লোমহৰ্ষক হত্যাকাণ্ডৰ কথা সন্মুখলৈ আহিছে আৰু সেই খবৰ এক্সক্লুচিভ খবৰ আমি আপোনালোকৰ সন্মুখলৈ লৈ আহিছো স্বাগতম জনাইছো নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ মই জয়ন্ত মাধৱ গোস্বামী এই মুহূৰ্তত আপোনালোকক জনাম এই লোমহৰ্ষক হত্যাকাণ্ডৰ সবিশেষ খবৰ যি তথ্য আমাৰ হাতত আহিছে এই তথ্য শুনিলে আপোনাৰো গা নোম শিয়ৰি উঠিব সিনেমাৰ কাহিনীৰ দৰেই এটা হত্যাকাণ্ডৰ ঘটনা সন্মুখলৈ আহিছে এখন পাৰ্লাৰৰ ভিতৰত উদ্ধাৰ কৰা হৈছে এজন লোকৰ মৃতদেহ এটা বাকচৰ ভিতৰত উদ্ধাৰ কৰা হৈছে এজন লোকৰ মৃতদেহ আৰু এই ঘটনা ক'ত সংঘটিত হৈছে হয়তো আপোনাৰো জানিবলৈ মন গৈছে জানিব বিচাৰিছে ক'ত ঘটনা সংঘটিত হ'ল এই হত্যাকাণ্ডৰ এই ঘটনা সংঘটিত হৈছে হাইলাকান্দিত হাইলাকান্দিত এখন পাৰ্লাৰৰ ভিতৰত উদ্ধাৰ হৈছে এজন লোকৰ মৃতদেহ এখন ইউনিসেক্স পাৰ্লাৰত এজন লোকৰ মৃতদেহ উদ্ধাৰ হৈছে তাকো মৃতদেহ উদ্ধাৰ হোৱা লোকজন পাৰ্লাৰখনৰে স্বত্বাধিকাৰী এয়া মোৰ পিছপিনে ভিডিঅ' ৱালত আপুনি প্ৰত্যক্ষ কৰিছে এইজন হৈছে উত্তম শীল ইউনিসেক্স পাৰ্লাৰখনৰ স্বত্বাধিকাৰী আৰু নিজৰ পাৰ্লাৰৰ ভিতৰতেই এনেদৰে হত্যাকাণ্ডৰ বলি হ'বলগীয়া হ'ল এইজন উত্তম শীল নামৰ ব্যৱসায়ী যাক লৈ সমগ্ৰ হাইলাকান্দিৰ লগতে সমগ্ৰ ৰাজ্যতে এতিয়া জোকাৰণিৰ সৃষ্টি হৈছে এটাৰ পিছত আনটো লোমহৰ্ষক হত্যাকাণ্ডৰ বিগত সময়ছোৱাত ৰাজ্যখনক জোকাৰি গৈছিল ঠিক তেনেদৰে এতিয়া নিৰ্বাচনী গৰম বতাহৰ মাজত এই হত্যাকাণ্ডৰ ঘটনা সন্মুখলৈ আহিছে হাইলাকান্দিৰ এটা অতি হতাশাগ্ৰস্ত অঞ্চল মানুহেৰে গিজ গিজাই থকা নিৰাপত্তাৰক্ষীৰে গিজ গিজাই থকা এটা অঞ্চল এটা ব্যৱসায়িক অঞ্চলত এই হত্যাকাণ্ড সংঘটিত হ'ল কেনেকৈ সেই প্ৰশ্নই এই মুহূৰ্তত সকলোৰে মুখে মুখে হাইলাকান্দিৰ সূৰ্য মাৰ্কেট এটা ব্যৱসায়িক অঞ্চল মানুহেৰে গিজ গিজাই থকা এটা অঞ্চল আৰু এই সূৰ্য মাৰ্কেটতে সংঘটিত হ'ল এই ঘটনা সূৰ্য মাৰ্কেটৰ প্ৰথম মহলাত আছে উত্তম শীল নামৰ এজন লোকৰ ইউনিসেক্স পাৰ্লাৰখন ৰিলেক্স ইউনিসেক্স পাৰ্লাৰ আৰু এই ৰিলেক্স ইউনিসেক্স পাৰ্লাৰৰ ভিতৰতে উদ্ধাৰ কৰা হ'ল দোকানখনৰে অৰ্থাৎ পাৰ্লাৰখনৰে স্বত্বাধিকাৰী উত্তম শীলৰ মৃতদেহ আৰু যাক লৈ এতিয়া বহুখিনি ৰহস্যৰ সৃষ্টি হৈছে বহুখিনি ৰহস্যৰ মাজত সোমাই পৰিছে এই সমগ্ৰ ঘটনা কি পৰিস্থিতিত কোনে আৰু কিয় হত্যা কৰিলে পাৰ্লাৰখনৰ স্বত্বাধিকাৰী উত্তম শীলক আৰু তাৰ প্ৰশ্নৰ উত্তৰ বিচাৰি ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে আৰম্ভ কৰিছে তদন্ত ফৰেনচিকৰ দল উপস্থিত হৈ বিভিন্ন ধৰণৰ ক্লু এই মুহূৰ্তত সংগ্ৰহ কৰিছে আমাৰ সাংবাদিক হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী আমাক জানিবলৈ দিছে শেহতীয়া কিছু গুৰুত্বপূৰ্ণ খবৰ এই ঘটনা সন্দৰ্ভত শনিবাৰে শিলচৰৰ পৰা আহিছিল উত্তম শীল শিলচৰৰ বাসিন্দা উত্তম শীলৰ দুখনকৈ পাৰ্লাৰ আছে ৰিলেক্স ইউনিসেক্স পাৰ্লাৰ এখন শিলচৰত আছে এখন হাইলাকান্দিত আছে শনিবাৰে পত্নীৰ সন্মুখত কৈ আহিছিল যে তেওঁ হাইলাকান্দিলৈ আহিব আৰু হাইলাকান্দিৰ পৰা আহি তেওঁ ফোনেৰে জনাইছিল যে শনিবাৰে নিশা তেওঁ হাইলাকান্দিতে কটাব কিন্তু ৰহস্যজনকভাৱে শনিবাৰে নিশাৰ পৰা উত্তম শীলৰ মোবাইল ফোন ছুইচ অফ হৈ পৰিছিল দেওবাৰে গোটেই দিনটো ছুইচ অফ হৈ থকাত পৰিয়ালৰ মাজত সন্দেহ উপজিল আৰু সোমবাৰে হাইলাকান্দিত উপস্থিত হ'ল পৰিয়ালৰ লোক হাইলাকান্দিত উপস্থিত হৈ উত্তম শীলৰ নিৰুদ্দেশ সম্পৰ্কত হাইলাকান্দি থানাত এজাহাৰ দাখিল কৰিলে পৰিয়ালৰ লোকে আৰু নিশা যেতিয়া সূৰ্য মাৰ্কেটত উপস্থিত হ'ল পৰিয়ালৰ লোক উত্তম শীলৰ পত্নী পুত্ৰ উপস্থিত হ'ল তেতিয়া তেওঁলোকে প্ৰত্যক্ষ কৰিলে যে ইউনিসেক্স পাৰ্লাৰৰ চাটাৰ বন্ধ হৈ আছে তলা ওলমি আছে মন কৰিবলগীয়া কথা যে সূৰ্য মাৰ্কেটত দুটাকৈ বেংক আছে বহু লোকৰ সমাগম হয় তাত নিৰাপত্তাৰক্ষীও আছে আৰু নিশাৰ ভাগত যেতিয়া তলা ভাঙিব ওলাইছিল তেতিয়া বেংকৰ নিৰাপত্তাৰক্ষীয়ে বাধা প্ৰদান কৰিছিল তলা ভাঙিবলৈ আৰক্ষী অহালৈ অপেক্ষা কৰিবলৈ কৈছিল আৰক্ষীৰ উপস্থিতিত তলা ভঙাৰ কথা কৈছিল আৰু তেতিয়া সোমবাৰে নিশা তলা নাভাঙি আজি মঙলবাৰে পুৱাৰ ভাগত পৰিয়ালৰ লোক উপস্থিত হ'ল আৰক্ষী উপস্থিত হ'ল আৰু তলা ভাঙি যেতিয়া প্ৰৱেশ কৰিলে পাৰ্লাৰখনৰ ভিতৰত তেতিয়াই প্ৰত্যক্ষ কৰিলে তেওঁলোকে সেই অভাৱনীয় দৃশ্য অকল্পনীয় দৃশ্য পাৰ্লাৰখনৰ এটা কোঠাৰ ভিতৰত এটা বাকচত ভৰিখন ওলাই থকা প্ৰত্যক্ষ কৰিলে ইতিমধ্যে দুৰ্গন্ধই বিয়পি পৰিছিল পাৰ্লাৰখন
লগে লগে হুয়া ধোয়া লাগিল, পরিয়ালের মাজত হুয়া ধোয়া লাগিল, সমগ্র অঞ্চল হুয়া ধোয়া লাগিল, সমগ্র ব্যবসায়িক অঞ্চলটোতে হৈচৈ সৃষ্টি হল। সকলের মাজত এক আতঙ্ক বিরাজ করিলে, কোনে কিয় এনেদরে হত্যা করিলে, লোকজনক তাকে সকলের মাজত প্রশ্নের উদয় হল। আর তার লগতে রুমান নামৰ এজন যুবকৰ কথা আহিল। রুমান নামৰ যিজন কর্মচারী পার্লারখনত কর্মরত, সেই রুমানৰ ফোন সুইচ অফ হয়ে আছে, কোনো ধরনের সন্ধান নাই। শনিবারপরা রুমানক অঞ্চলটোৰ লোকসকলে প্রত্যক্ষ করা নাই, বা সেই মার্কেট কমপ্লেক্সটোৰ অন্যান্য ব্যবসায়ীসকলেও প্রত্যক্ষ করা নাই বলে কৈছে। আর তাৎপর্যপূর্ণ যে সেই পার্লারখনৰ কোঠার ভিতরতে সেই কর্মচারী যুবকজন রুমানৰ কিছু কাপড় আর জোতাজোরও উদ্ধার করা হয়েছে। এতিয়া সন্দেহ উপজিছে, সেই রুমানে হত্যা করিলে নেকি উত্তম সিলক? কিয় হত্যা করিলে, কি কারণত হত্যা করিলে? আর তার লগতে আর কিছু বিস্ফোরক তথ্য। উত্তম সিলর পরিয়ালে সদরি করেছে যে রুমান নামৰ যুবকজন বাংলাদেশের পর অহা যুবক, কলকাতার পর প্রবেশ করেছিল, বরাকলে আহিছিল, আর বিগত দুটা বছর ধরে উত্তম সিলর সেই পার্লারখনত, রিলেক্স ইউনিসেক্স পার্লারখনত কর্মরত হয়ে আছে। এতিয়া রক্ষকেই ভক্ষকর রূপ ললে নেকি, তাকে প্রশ্ন উত্থাপন হয়েছে। কিবা টকার লেনদেনের বাবে এই হত্যাকাণ্ড সংঘটিত করিলে নেকি? যদি হত্যাকাণ্ড করিলে কিয় করিলে? বিভিন্নখিনি প্রশ্ন এই মুহূর্তে উদয় হয়েছে। আরক্ষী বর্তমান তন্ন তন্নক তদন্ত আরম্ভ করেছে। এতিয়াও মৃতদেহ মরণোত্তর পরীক্ষার বাবে উলিয়াই নিয়াই নাই, কারণ ফরেন্সিকর দল উপস্থিত হয়ে বিভিন্ন ধরনের তথ্য সংগ্রহ করেছে ঘটনাস্থলীর। শরীরত কোরবাত কিবা আঘাতর চিন আছে নেকি? কেনেদরে হত্যা করা হল? ডিঙি চেপি হত্যা করা হল, নে চোকা অস্ত্রে হানিকুচি হত্যা করা হল, নে মারণাস্ত্র ব্যবহার করা হল? বিভিন্ন দিক এই মুহূর্তে চালি জারি চাই আছে। প্রতিটি আপডেট আমি আপনার সম্মুখ লিম, কিন্তু নির্বাচনের গরম বতাহর মাজত বরাকত এনেদরে একটা হত্যাকাণ্ড ঘটনা সংঘটিত হল। হাইলাকান্দির সূর্য মার্কেট সদা ব্যস্ত একটা অঞ্চলত কেনেদরে মর সাহস করিলে, ধৃষ্টতা করিলে এজন কর্মচারিয়ে নিজের মালিকক হত্যা করবলৈ, সেই প্রশ্নই সকলকে জোকারি গৈছে। আর রহস্যজনকভাবে রুমান বর্তমান পলাতক হয়ে আছে। যদি রুমানে এই হত্যাকাণ্ড সংঘটিত করেছে, অকলে করেছে নে কোনোবাই সহযোগ করেছে, বিভিন্ন দিক ওলাই পড়ব আরক্ষীর অনুসন্ধানত। রুমানক করায়ত্ত করব পারিলে বহুখিনি রহস্য ভেদ হব বলে ইতিমধ্যে হাইলাকান্দি অঞ্চলের রাইজে, বা সেই মার্কেট কমপ্লেক্সটোর ব্যবসায়ীসকলে এই মুহূর্তে উল্লেখ করেছে। গতি লক্ষণীয় হব আরক্ষী এটা সন্ধান কেনেদরে উলিয়াব পারে অভিযুক্ত রুমানর। রুমানর বিরুদ্ধে এটা প্রত্যক্ষ অভিযোগ, অভিযোগের আঙুলি, সন্দেহর আঙুলি টুয়াইছে সকলে। বাংলাদেশী এজন যুবক কেনেদরে প্রবেশ করে পার্লারত কর্মরত হয়ে আছে বিগত দুটা বছরে, সেয়াও একটা গভীর রহস্যর বিষয়। সকল রহস্য ভেদ হব, আরক্ষীর তদন্ত অব্যাহত আছে, প্রতিটি আপডেট লিম এই হত্যাকাণ্ডর। কিন্তু একটা বক্সর ভিতর, একটা বাকসর ভিতর এখন পার্লারের স্বত্বাধিকারীর মৃতদেহ উদ্ধার হওয়া ঘটনায় স্বাভাবিকতে জোকারি গেছে সমগ্র বরাক উপত্যকা, ব্রহ্মপুত্র উপত্যকাকও এই খবরে জোকারি গেছে। ধন্যবাদ জানাইছো লাইভত অংশগ্রহণ করার কারণে। নমস্কার।